হয় সাউক এনএইচআই ডিসিএলৰ গাফিলতিৰ কাৰণে আজি জোৰহাটৰ বিভিন্ন সময়ত পথ দুৰ্ঘটনা সঘনাই বৃদ্ধি পাইছে আৰু জোৰা পৰখিও আপোনালোকে দেখিছে জোৰহাটৰ পাঞ্জল প্ৰতিম বৰা নামৰ এজন যুৱকে মৃত্যু কাকোৱালি হ'লে এনএইচআই ডিসিএলৰ ভুলৰ কাৰণে আপোনালোকে দেখিছে কোনো ড্ৰেইনৰ ব্যৱস্থা নাই কোনো সাংকেতিক চিহ্ন নাইকিয়া যাৰ ফলত আজি পথচাৰীয়ে বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে আৰু তাৰ ফলতে যোৱা পৰখি এটা হত্যাকাণ্ড সংঘটিত হৈছে ইয়াৰ বিপৰীতে যদি আপোনালোকে চাই 16 মে' তাৰিখেও অ' এন জি চি কৰ্মৰত এজন বিষয়াই তেওঁ প্ৰাণ আহুতি দিবলগীয়া হৈছে এনএইচআই ডিসিএলৰ ভুলৰ কাৰণে আৰু সবতকৈ ডাঙৰ ঘটনাটো হৈছে আজি 7টা বছৰে এনএইচআই ডিসিএলে যোৰহাটৰ 37 কিলোমিটাৰ ফ'ৰ লেনৰ কাম চলাইছে আজি 7 বছৰে এই কাম সম্পূৰ্ণ হোৱা নাই এসময়ত নৰেন্দ্ৰ মোদীয়ে যোৰহাটলৈ শিৱসাগৰলৈ আহি তৰুণ গগৈ ডাঙৰীয়াই যি ভোগদৈ দলং নিৰ্মাণ কৰাৰ কথা আশোৱা ধৰিছিলে যে 3 বছৰে এখন 60 মিটাৰ দলং সম্পূৰ্ণ কৰিব নোৱাৰে বুলি টিটকিৰি মাৰিছিলে সেই একেখন নৰেন্দ্ৰ মোদী চৰকাৰৰ আজি নীতিন গাডকাৰীৰ অধীনত যি পথৰ কাম চলি আছে এই 37 কিলোমিটাৰ চাৰিলেনযুক্ত পথ নিৰ্মাণ কৰিবলৈ তেওঁলোকক 7 বছৰৰ প্ৰয়োজন হৈছে আৰু এতিয়াও কাম সম্পূৰ্ণ হোৱা নাই সেয়েহে এই হত্যাকাৰী এনএইচআই ডিসিএলৰ বিৰুদ্ধে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তেখেতসকলক কাৰ্যালয় ঘেৰাও কৰি আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু অতি শীঘ্ৰে এনএইচআই ডিসিএলৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰক আৰু ৰাইজৰ সুচল হোৱাকৈ তেওঁলোকে যাতায়াতৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি জানি ল'লোঁ মহানগৰবাসীলৈ ডাভাইন জিয়াৰ বিশেষ পদক্ষেপ 80-90% ৰেহাই মূল্যত মহানগৰবাসীয়ে লাভ কৰিব ঔষধ ডাভাইনজিয়াৰ বিপণীত উপলব্ধ জেনেৰিক মেডিচিন যোটা হেলথকেয়াৰ লিমিটেডৰ অন্যতম এডিচন এই ডাভাইনজিয়া লালগণেশ্বৰ প্ৰগতি নগৰত মুকলি কৰা হৈছে ডাভাইনজিয়াৰ নতুন বিপণী ইয়াৰ উপৰি কালেপাহাৰৰ ব্ৰহ্মপুত্ৰ যুদ্ধমিলৰ সন্মুখৰ কৃষ্ণ কমপ্লেক্সত আছে আনখন বিপণী ডাভাইনজিয়াৰ যোগাযোগ নম্বৰ 9401330536 7002147540708668733